আজি গাড়ী এখনো নাই দেখা। কওকচোন, আপুনি সুবনখিৰি গাঁও পাৰ হৈ যাব নেকি? যাম। ঠিক আছে বাৰু, বহি লওক পিছফালে। হ'ব দিয়ক, মই পিছফালে বহি লৈছোঁ। আপুনি ঠিকেই কৈছে, মই দিল্লীৰ পৰা আহি আছো। আপোনাৰ ঘৰ ইয়াতে নেকি? হওঁতে ঘৰ ইয়াতে, কিন্তু আমি চহৰত থাকোঁ। আজি প্ৰায় ছবছৰমানৰ পাছতহে মই নিজৰ গাঁৱলৈ আহিছোঁ। কি হ'ল ড্ৰাইভাৰ দেউতা, আপুনি গাড়ীখন পটককেনে ৰখাই দিলে যে? আপুনি ছবছৰ পিছত গাঁৱলৈ আহিছে কিয়? উচপ খাই সুধিলে যে আপুনি? আপুনি গাঁৱৰ কথা একো নজানে যেন লাগিছে। আপুনি খোপা ধৰা মানুহবোৰ কথা শুনিছে নেকি? গাঁৱৰ কথা আৰু খোপা ধৰা মানুহ, আপুনি কি ক'ব বিচাৰিছে বাৰু?
হ'ব ড্ৰাইভাৰ দেউতা, আপুনি ইয়াতে ৰখাই দিয়ক। ড্ৰাইভাৰ দেউতা, মোৰ ভাড়া কিমান হ'ল বাৰু? হ'ব, কিবা এটা দিয়া। আপুনি গাঁৱলৈ সাৱধানে যাব। হ'ব দিয়ক। ৰাস্তাও বেয়া আৰু খুব বেছি 1-1.5 কিলোমিটাৰমান হ'ব চাগে। মই খোজেৰে যাব পাৰিম। আপোনাৰ ভাড়া কিমান হ'ল বাৰু? হ'ব, আপুনি কিবা এটা দিয়ক আৰু। এয়া লওক। হ'ব দিয়ক, মই গৈ থাকোঁ, আপুনি যাব দেই। হ'ব। কিমান যে ইমান ধুনীয়া পৰিৱেশ, কি যে মধুৰ। এইখনেই আমাৰ অসম। এইখনে আমাৰ গাঁও। বাহ, কি ধুনীয়া মাটিৰ গোন্ধ।